নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোত এক্সেল शीटত টেবুল কিদৰে ক্ৰিয়েট কৰিব পাৰি বা ইয়াতে যোগ পূৰণ কেনেকুৱাকৈ কৰিব পাৰি এইখিনি দেখুৱাম। ইয়াৰ পৰা আপোনালোকে ইয়াতে টোটেল নাম্বাৰ অফ ৰ' আৰু কলম কিমান থাকে এক্সেল शीट এখনত এইটো চাব পাৰি ইয়াত ক্লিক কৰি কেনে। তো আৰু ইয়াতে যিবিলাক এক্টিভ সেল বুলি কয় বা সেল বুলি কোৱা হয়। এতিয়া আপোনাৰ যেটো কোৱেশ্চনছ থাকিব ইয়াৰ আগৰ ভিডিঅ'টোত দেখুৱাইছিলোঁ A4 সাইজ পেপাৰত আপুনি প্ৰিন্ট কৰিব লাগিব। টেবুল এখন দেখুৱাম ক্ৰিয়েট কৰি কেনে আপোনালোকক। তো ইয়াতে পেজ ওৰিয়েন্টেশন বা ইয়াতে পেজটো আমি সিলেক্ট কৰি ল'ব পাৰো A4 সাইজ। তাৰ পিছত ইয়াতে পেট্ৰিয়ট বা ল্যান্ডস্কেপ আপোনাক যেটো মুডত লাগে সেইটো কৰি ল'ব। এটো কোৱেশ্চন লিখা থাকিব, আমি ইয়াতে পেট্ৰিয়টটো কৰি লৈছো। ঠিক আছে, এতিয়া এই টেবুলখন আমি ইয়াত ক্ৰিয়েট কৰিম। এতিয়া এই টেবুলখন কেনেকৈ ক্ৰিয়েট কৰিব লাগে এইটো দেখুৱাম। প্ৰথমতে এই যেটো ক্লোজ প্ৰিভিউ আছে, প্ৰিন্ট প্ৰিভিউটো ক্লোজ কৰি লৈছো। এতিয়া এইখন টেবুল এক্সেল शीटত দেখিবলৈ পাইছে। তো ইয়াতে এক্স্যাক্টলি এই টেবুলখন ইয়াতে আমি বনাই দেখুৱাম আপোনালোকক। প্ৰথমতে পেজ লেআউটটো কিদৰে ল'ব লাগে বা পেজ সাইজ কেনেকৈ ল'ব লাগে গোটেইবিলাক দেখুৱালো। ইয়াতে প্ৰিন্ট এৰিয়া সাইজত গৈ কেনে A4 সাইজ বা এটো সিলেক্ট কৰিব লাগিব যেটো কোৱেশ্চনত দিয়া থাকিব তেনেকুৱাকৈ। নেক্সট ওৰিয়েন্টেশন পেট্ৰিয়ট আছে, ল্যান্ডস্কেপ আছে, আমি ইয়াতে পেট্ৰিয়ট ৰাখিছো। যে ল্যান্ডস্কেপ দিয়ে তেনে ল্যান্ডস্কেপ কৰি ল'ব, তেতিয়া পেজটো টাৰ্ন হৈ যাব। ঠিক আছে এইখিনি। তো এতিয়া আমি হোমলৈ আহিছো আৰু ইয়াতে এই টেবুলখন ক্ৰিয়েট কৰিম। তো প্ৰথমতে এই যেটো দেখিছে গোটেইখিনি ঘাট দেখুৱাব লাগিব। তো ইয়াতে আমি টোটাল কেইটা আছে টেবুলখনত, এটা দুটা তিনটা চাৰি পাঁচটা ৰ' আছে। গতিকে A B C D E তেনেকুৱা পাঁচটা আছে। গতিকে যেহেতু এইখন স্ক্ৰিনতে দেখুৱাইছো গতিকে ইয়াতে পাঁচটা আমি সিলেক্ট কৰি ল'ম। প্ৰথমতে ইয়াৰ পৰা যে সিলেক্ট কৰো 1 2 3 4 5 ইয়ালৈকে এইখিনি সিলেক্ট কৰি ল'ম। ইয়াৰ পিছত মাৰ্জ এণ্ড চেণ্টাৰ ইয়াত ক্লিক কৰিম যাতে আমি এই যিখন কোৱেশ্চন মাৰ্কত কোৱেশ্চনত টেবুল আছিল এই টেবুলখনৰ দৰে কৰিব পাৰো। তো এতিয়া এইখিনি মাৰ্জ এণ্ড চেণ্টাৰ কৰি দিলো। তো এতিয়া ইয়াতে আমি টাইপ কৰিব লাগিব। প্ৰথমতে আমি ইয়াতে যেহেতু পাঁচটা টেবুলখনত কলম আছিল গতিকে কলম কেইটা আমি এডজাস্ট কৰি ল'ম। A4 সাইজ পেপাৰত ইয়াত যেটো ডটেড লাইন আছে তো ইয়াতে এনেকুৱাকৈ আপোনালোকে পেজটোত ঘাট কেইটা মিলাই ল'ব পাৰিব। এইখিনি ভালদৰে এডজাস্ট কৰি ল'ব। এইখিনি এডজাস্ট কৰি লোৱাৰ পিছত ইয়াতে যি লিখা আছে এক্স্যাক্টলি ইয়াত টাইপ কৰিম। প্ৰথমতে ওপৰত হেডিংটো চাওক, টোটেল এমাউন্ট ৰিকুৱাৰ্ড ফৰ আইটেমছ। ইয়াতে যেটো হেডিং আছে এক্স্যাক্টলি ইয়াতে টাইপ কৰিব লাগিব। তো টাইপ কৰিলে বেছিকৈ টাইম লাগিব, সেই কাৰণে মই ইয়াৰ পৰা কপি কৰি ডাইৰেক্টলি ইয়াত বহুৱাই দিছো। আপোনালোকে ইয়াতে টাইপ কৰিব, এই কাৰণে টাইপিং স্পিডটো লাগে কিয়নো কোৱেশ্চনটো যিমানখিনি ডাটা থাকিব গোটেইখিনি ইয়াতে টেবুলখনত টাইপ কৰিব লাগিব। নেক্সট এতিয়া চাওক ইয়াৰ পৰা এলাইনমেন্টটো চেঞ্জ কৰিব পাৰি। মিডল কৰি থৈছো ইয়াতে যেহেতু কোৱেশ্চনটোৰ মিডল আছিল। নেক্সট ইয়াতে সিৰিয়েল নাম্বাৰ, আইটেম, নাম্বাৰ, প্ৰাইস, ৰেছ আৰু এমাউন্ট এই যিকেইটা প্ৰথমতে হেডিং আছে হেডিং কেইটা গোটেই টাইপ কৰি লৈছো। ইয়াৰ পিছত মাৰ্জিন বিলাক দি দিম গোটেইখিনি একেলগে সিলেক্ট কৰি পেলাই। তো সেই কাৰণে স্পিডত টাইপ কৰিব। সিৰিয়েল নম্বৰখিনি বহাই লৈছো 1 2 3 4 5 এনেকুৱাকৈ। নেক্সট আইটেম বিলাকৰ নাম বিলাক দি আছে A1, নেক্সট B1, C1, D1, E1। তো এইকেইটা আইটেমৰ বহাই লৈছো। নেক্সট নাম্বাৰ 40 34 47 79 80। নেক্সট প্ৰাইস বিলাক দিয়া আছে ইয়াতে 400 এনেকুৱাকৈ 70, নেক্সট 39 100 আৰু ইয়াৰ পিছতে 48। ইয়াৰ পিছত যেটো এমাউন্ট লিখা আছে তো এমাউন্ট খিনি চাওক ইয়াতে যেটো আইটেম বিলাকৰ নাম্বাৰ আছে সেইটোৰ লগত ইনটু কৰিব লাগিব। প্ৰথমতে আমি ইয়াতে মাৰ্জিন খিনি দি লৈছো, গোটেইখিনি সিলেক্ট কৰি ল'ব। তো সিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে যেটো বৰ্ডাৰ্ছ আছে তো বৰ্ডাৰ্ছত গৈ অল বৰ্ডাৰ্ছ ইয়াত ক্লিক কৰি দিলে গোটেইখিনিত বৰ্ডাৰ আহি যাব। ঠিক আছে, এতিয়া গোটেই চাওক টেবুলখনত বৰ্ডাৰ আহি গ'ল। আৰু ইয়াতে মিডল কৰি ল'ব লাগিব যেহেতু গোটেই নাম্বাৰবিলাক মিডলত আছে। তো এইকাৰণে এতিয়া মিডল হৈ গৈছে। ঠিক আছে, আৰু ইয়াৰ পিছত হেডিংটো বোল্ড কৰি ল'ব। এতিয়া ইয়াতে যেটো নাম্বাৰ আৰু প্ৰাইস আছে এই দুইটা ইনটু কৰি কেনে এই শেষৰ যেটো এমাউন্ট আছে সেই এমাউন্টটো পাইছে। তেনেকুৱাকৈ আমি ইয়াতে এটা ফৰ্মুলা ইউজ কৰিব লাগিব। এক্সেলত এটা ফৰ্মুলা আছে ইয়াতে ইনটু কৰিবৰ কাৰণে ইকুৱেল চিনটো বহাব লাগিব। তাৰ পিছত ইয়াত চাওক এই যেটো কলম আছে কলম নাম্বাৰটো হৈছে J আৰু ৰ' নাম্বাৰটো হৈছে 4। সো J4 লিখিব লাগিব ইজ ইকুৱেল টু J নহয় I লিখিব লাগিব। I4 ৰ লগত J4 ইনটু হ'ব। প্ৰথমতে আমি I4 লিখিম। I4 আইটো হৈছে ৰ' আৰু এইটো হৈছে কলম নাম্বাৰ। নেক্সট এতিয়া চাওক 42 সিলেক্ট হৈ গৈছে। ইয়াৰ লগত ইনটু হ'ব নাম্বাৰ আৰু প্ৰাইসটো ইনটু হ'ব যেটো এমাউন্ট হয় এটো 40 * 400 হ'ব লাগিব। নেক্সট ইয়াতে ষ্টাৰ মাৰ্কটো দিব, ষ্টাৰ মাৰ্কটো ইনটু কৰা বুজায়, এইটো ফৰ্মুলা হয়। এতিয়া তাৰ পিছত এন্টাৰ কৰি দিলে ইয়াতে এইটো ৰিজাল্টটো আহি যাব 16000। ঠিক আছে, এতিয়া এই যেটো বক্স আছে ইয়াতে ৰাইট সাইডৰ কৰ্নাৰটো ধৰি কেনে এনেকৈ টানি দিব।
তো গোটেইবিলাকতে ফৰ্মুলাটো এপ্লাই হৈ যাব অৰ্থাৎ I5 I6 I7 এই গোটেইবিলাকৰ লগত যে 5 6 7 তেনেকুৱাকৈ ইনটু হ'ব এতিয়া এইখিনি অকমান ভুল হৈছে তো এইখিনি সিলেক্ট কৰি এটা টোটাল এমাউন্ট হ'ব লাগিব তো ইয়াতে বৰ্ডাৰিঙত গৈ এইখিনি বৰ্ডাৰটো প্ৰথমতে ৰিমুভ কৰি লম নো বৰ্ডাৰ কৰি দিও তাৰ পিছত আকৌ এইখিনি সিলেক্ট কৰি কেনে আমি প্ৰথমতে যেটো কৰিছিলো ঠিক তেনেকুৱা কৰিব লাগিব মাৰ্জ এণ্ড সেন্টাৰ ইয়াত ক্লিক কৰি দিব তো ইয়াত ক্লিক কৰিলে এইখিনি এটা কাট হৈ যাব যেনেকুৱা প্ৰথমতে আমি কৰিছিলো হেডিং খিনিত সেম প্ৰসেস এতিয়া গোটেইখিনিত বৰ্ডাৰ দি দিম অল বৰ্ডাৰ সিলেক্ট কৰি দিব হৈ গল তো এতিয়া চাওক ইয়াতে টোটাল যেটো এমাউন্ট হয় এমাউন্টটো আমি এইখিনি যোগ কৰিব লাগিব গোটেইখিনি 16000 প্লাস 2380 ইয়াৰ পিছতে 1833 এই গোটেইখিনি যোগ কৰিব লাগিব তো ইয়াতে টাইপ কৰিছো প্ৰথমতে টোটাল এমাউন্ট হৈ গল এতিয়া এইখিনি আমি গোটেই যোগ কৰিম ইয়াতে যোগ কৰিলে ইয়াত যোগ কৰাৰ কাৰণে এটা এক্সেলত ফৰ্মুলা আছে ফৰ্মুলাটো হৈছে ইকুৱেল টু লিখিব লাগিব তাৰ পিছত সাম লিখিব লাগিব সামেশন মানে যোগ সো সাম লিখিলাম সামটো লিখি কেনে তাৰ পিছতে ব্ৰেকেট স্টাৰ্ট কৰিব লাগিব ব্ৰেকেট স্টাৰ্ট কৰি আমি এতিয়া কোৰ পৰা কোলৈকে যোগ কৰিম সেইখিনি ইয়াত দিব লাগিব আমি কিমানৰ পৰা যোগ কৰিম এটো কলম যেটো নাম হয় নামটো লিখিব লাগিব কে কলম হয় তো কে কলমৰ K4 অৰ্থাৎ 16000 বুজাব তেতিয়া K4 লিখিব লাগিব K4 ইয়াৰ লগত আমি যোগ কৰিম কাৰলৈকে K8 লৈকে অৰ্থাৎ লাষ্ট যেটো 3840 ইয়াতে যেতিয়া যোগ কৰিম তেতিয়া সেমিকলন দিব লাগিব ইয়াতে সেমিকলন এই যেটো ডাবল ডট আছে এটো শিফট ধৰি কেনে এটো ক্লিক কৰিব লাগিব তাৰ পিছত K4 পৰা K8 লৈকে সো K8 লিখি দিলো আৰু এটো ব্ৰেকেটটো ক্লোজ কৰি এন্টাৰ কৰি দিলে গোটেইখিনি যোগ হৈ যাব চাওক এতিয়া কোৱেশ্চন মাৰ্কত যিখন টেবুল আছিল সেম হৈ গল ঠিক আছে তো এইদৰে আমি টেবুল বিলাক এক্সেল শীটত ক্ৰিয়েট কৰো নিশ্চয় আপোনালোকৰ এইখিনি ক্লিয়াৰ হ'ল এতিয়া আমি ইয়াতে কোৱেশ্চন কেতিয়াবা চাৰ্ট দিয়ে বা কেতিয়াবা পাই চাৰ্ট কৰিব দিয়ে বাৰ্স ডায়াগ্ৰাম কৰিব দিয়ে তেতিয়া টেবুলখন গোটেই সিলেক্ট কৰি ল'ব লৈ কেনে ইয়াতে গৈ চাই ল'ব কোনটো ফৰম্যাটত আছে আপোনাৰ কোৱেশ্চনটোত তো তেনেকুৱা ধৰণৰ কোৱেশ্চন আমি ইয়াৰ পিছৰ ভিডিওটোত আলোচনা কৰিম তো ইয়াতে এটা এনে আপোনালোকক দেখুৱাবলৈ লৈছো পাই চাৰ্ট আছে ইয়াৰ পিছতে বাৰ চাৰ্ট বিলাক আছে নেক্সট ইয়াতে লাইন আছে কলম আছে এইবিলাক তো এইটো এটা ঠিক কৰি দেখুৱাইছো ইয়াত চাওক টোটাল এমাউন্ট ৰিকোয়াৰ্ড ফৰ আইটেমস তো এনেকুৱাকৈ অটোমেটিক্যালি এখন গ্ৰাফ ক্ৰিয়েট হৈ যায় তো ইয়াতে চাওক লেফট সাইডে 0 ৰ পৰা 35000 লৈকে এইখিনি ৰেঞ্জ দিয়া আছে তো এটা আমি চেঞ্জ কৰি লব পাৰো যিমান দিয়া থাকে কোৱেশ্চন মতে তো ইয়াতে বৰ্ডাৰ কালাৰ এইবিলাকো চেঞ্জ কৰিব পাৰি বিভিন্ন অপচন আছে ইয়াতে তো মেইনলি আমি ইয়াতে ৰেঞ্জটো দেখাম কেনেকৈ চেঞ্জ কৰিব পাৰি ম্যাক্সিমাম বা মিনিমাম কেনেকৈ চেঞ্জ কৰিব পাৰি প্ৰথমতে এটো মিনিমাম আছে অটো দিয়া আছিল তো এতিয়া আমি এটো ফিক্স কৰিব পাৰিম 0 ৰ পৰা সাপোজ আমি ইয়াতে এটা ৰেঞ্জ দি দিও ৰেঞ্জটো যদি আমি 0 ৰ পৰা 200 দি দিও তো এইটো তাত 0 ৰ পৰা 200 দেখুৱাব ইয়া চাওক 0 ৰ পৰা ইয়াতে আমি ভিডিওটোত এক্সেল শীটত কিদৰে টেবুল এখন ক্ৰিয়েট কৰিব পাৰি আৰু ইয়াতে দুটা ফৰ্মুলা শিকিলো এটা হৈছে কিদৰে ইয়াতে নাম্বাৰ বিলাক ইনটু কৰিব পাৰি আৰু এই গোটেইবিলাক নাম্বাৰ প্লাস কৰিব পাৰি তো ফৰ্মুলাটো আছিল এটা সাম আৰু এটা আছিল মাল্টিপ্লিকেশনৰ তো মাল্টিপ্লিকেশন হলে যেটো ৰৰ পৰা যিমান লৈকে মাল্টিপ্লিকেশন কৰা যায় অৰ্থাৎ ইয়াতে আছিল C4 টু D4 লৈকে গতিকে এটো মাল্টিপ্লিকেশন হলে আমি C4 তাৰ পিছতে স্টাৰ টাইপ কৰিব লাগিব তাৰ পিছত নেক্সট আছিল D4 লৈকে সো D4 এনেকুৱাকৈ এইখিনি টাইপ কৰি কেনে এন্টাৰ কৰি দিলে এইটো ইনটু হৈ যায় আৰু ইয়াৰ পিছত যেটো কৰ্নাৰত থাকে তাৰ পৰা এনেকুৱাকৈ টানি দিলে জলৈকে টানি দিয়ে গোটেইখিনি তেনেকুৱাকৈ ফৰ্মুলাটো ইউজ হৈ যায় এটো আছিল মাল্টিপ্লিকেশনৰ ফৰ্মুলা আৰু সামেশনৰ এটা আছিল সামেশনটো হৈছে কি তাত ইকুৱেল চিন দিব লাগিব তো ইকুৱেল চিন দিয়াৰ পিছত সাম লিখিব লাগিব সাম লিখাৰ পিছত ব্ৰেকেট স্টাৰ্ট কৰিব লাগিব আৰু ইয়াতে আমি সাম কৰিছিলো K4 অৰ্থাৎ এটো K4 ৰ পৰা আপ টু K8 লৈকে তো K4 আৰু তাত ইউজ কৰিব লাগিব এই সেমিকলনটো K4 আৰু K8 তো এইখিনি এন্টাৰ কৰি দিয়াৰ পিছত এই গোটেইখিনি যোগ হৈ যায় আশা কৰো ভিডিওটোত আপোনালোকে এইখিনি বুজি পালে একেবাৰে সিম্পল এক্সেল শীট এখনত কিদৰে টেবুল এখন ক্ৰিয়েট কৰিব লাগে কিদৰে সামেশন কৰিব লাগে যোগ কৰিব লাগে আৰু কিদৰে
মাল্টিপ্লিকেশ্যন কৰিব লাগে ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু ইয়াৰ পিছৰ ভিডিঅ'বিলাকত এই যিটো বাৰ ডায়াগ্ৰাম বা পাই চাৰ্ট কিদৰে অংকন কৰিব লাগে সেইখিনি অৰ্থাৎ ইয়াৰ পৰা কিদৰে ক্ৰিয়েট কৰিব পাৰি সেইটো দেখুৱাম ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ